গার্জেন্ট আছে আমার টিচার সকল আছে ইতিমধ্যে আমার পরীক্ষাও চলি আছে আজি মানে আমার স্কুলখন মানে রুম কম কারণে ওয়ার্ড ওয়ানের মানে পরীক্ষাও চলি আছে তেনেস্থলত আমি 9 বজাত এখন মিটিং দিম বলে ইতিমধ্যে কোয়া হয়েছিল কিন্তু সেটা আমার হয়ে নুঠিলে এটা মানে এটাই কোথাও যে রাইজে যে সিদ্ধান্ত করে সেটাতে আমি মানে সাপোর্ট করি ঘটনাটা মানে শুনা কথাহে মতো দেখাও নাই শনিবার দিনা হেনু মো ফোন করেছিল ছোৱালীজনীৰ মাক ক্লাছ ফাইভৰ এ ছেকশ্যনৰ ছাত্ৰী আছিলে আছিলে গতিকে মানে মাকে মোক ফোন কৰিলে বাইদেউ এনেকুৱা তেনেকুৱা কথা অধৰ ঠাকুৰীয়াৰ নামটো কৈছিলে তেনেকৈ ক'লে যে ছোৱালীজনী এনেকৈ মানে কেইবাদিন ধৰি হেনো এনেকৈ মানে শৰীৰত হাত দি সেইটোতো অকণ মানে তেনেকৈ মানে গাত ধৰিছে এনেকুৱা ধৰণৰ আৰু কথাখিনি ক'লে তাৰপিছত শনিবাৰ দিনা তাই মানে ঘৰতে গৈ কান্দি পুতি গোটেইখিনি মানে ক'লে আৰু সেইকাৰণে তেওঁ মানে মোলৈ ফোন কৰিলে মই তেতিয়া ক'লোঁ হ'ব দুখ নকৰিব আপুনি চিন্তা নকৰিব আমি নতুবা কালিলৈ নতুবা আমি মানুহ গোটাই এটা বিচাৰ কৰোঁ নেকি আমি এনেকৈ ক'লোঁ তাৰপিছত কৈছে হ'ব বাইদেউ এনেকৈ ক'লে ঠিক তেনেকৈ প্ৰেচিডেণ্টলৈও ফোন কৰিলে প্ৰেচিডেণ্টেও কৰিলে আমি গোটেইখিনি তেনেকৈ মানে কথাখিনি আলোচনা কৰিলোঁ তাৰপিছত সেই আলোচনা মৰ্মে পিছদিনা অহাত অসুবিধা প্ৰকাশ কৰিলে তেখেতে সেইকাৰণে একো নাই তাৰপিছত আজি মানে বন্ধ আছিল ভালেই আছিলে সেইদিনা সেইকাৰণে সেই ডেটটো দিছিলোঁ আৰু গৰমে গৰমে কথাটো বেছি ভাল হয় বুলিয়েই মই তেওঁলোকে অকণমান সান্ত্বনা পাব বুলিয়ে মই তেনেকৈ ভাবিলোঁ ডিচিশ্যনটো মই তেনেকৈ দিলোঁ কিন্তু তেওঁলোকে অকণমান অসুবিধা হোৱাৰ কাৰণে নোৱাৰিলে তাৰপিছত আজি মানে মিটিংখন কৰাৰ কথা ক'লে 9 বজাত আমি দিছিলোঁ সকলোৱে আলোচনা কৰি আৰু আমাৰ এছ এম চিৰ মানুহো তেনেকৈ কৈছিলে তাৰপৰা আৰু গাৰ্জেন্ট হ'ব আৰু গতিকে আলোচনা হৈ যাব সেইখিনি তাৰপিছত সেইখিনি নহওঁতেই মানে ইতিমধ্যে আজি স্কুললৈ ক্লাছ কৰিবলৈ অধৰ ঠাকুৰীয়াও আহিছে অহাৰ লগে লগে অলপ পিছত আবেগতে কথাখিনি তেনেকৈ মানে অলপ হেৰি হ'ল মাৰিলেও হ'ল অলপ ঠাকুৰীয়াক মাৰিছে দুই এক গাৰ্জেণ্টে হওক কোনোবাই তেনেকুৱা কিন্তু মই সেই বস্তুবিলাক শুনাহে একো দেখা নাই কিন্তু এই ধৰক এইটো আমি ইতিমধ্যে অফিচলৈ আমি জনাইছোঁ ডি এছ আৰলৈ তাৰপিছত ডি এছ আৰো আহিব পুলিচলৈ ইতিমধ্যে অলপ আগত দিয়া বুলি গম পালোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।